আপোনাৰ কন্যাই চৰকাৰী স্কুটি পাব। 3600 টকা জমা কৰিব লাগিব ৰেজিষ্ট্ৰেচনৰ কাৰণে। দিব লাগিব আধাৰ কাৰ্ড, মাৰ্কশ্বীট। ঘৰতে বহি লাভ কৰিব চৰকাৰী স্কুটি। ডিলাৰৰ পৰা নিয়াৰ সময়ত ৰেজিষ্ট্ৰেচন কৰা থাকিব স্কুটিখনৰ, গতিকে চিন্তাৰ কোনো কাৰণ নাই। শুনিবলৈ ভাল লগা যদিও স্কুটিৰ লোভত নপৰিব, কাৰণ স্কুটি পাম বুলি কৈ শেষত আপুনি একোৱেই নাপাব। চিপাজাৰৰ এজন ব্যক্তিলৈ আহিছিল এনেধৰণৰ এটা ফোন। ফোন কৰিলে, ফোন কৰি পেলাই কৈছে এনেকুৱা এনেকুৱা স্কুটিৰ কাৰণে ফোন মাৰিছোঁ। তাৰ মই বোলো ক'ৰ পৰা কৈছে, কৈছে হিৰো হুণ্ডা, হোজাই হিৰো হুণ্ডাৰ পৰা। তাৰপিছত কৈছে আৰ্চি হেৰিখন লাগে, মাৰ্কশ্বীটখন আৰু তাইৰ আধাৰ কাৰ্ডখন লাগে, এইটো নম্বৰত হোৱাটছএপ কৰি দি দিয়া বুলি দি দিলোঁ। চৰকাৰী স্কুটিৰ দাবত প্ৰবঞ্চনাৰ ভয়ংকৰ জাল। বহু অভিভাৱকলৈ ফোন কৰি দুটিছে ধন। কন্যাই স্কুটি পোৱা বুলি কৈ এটা প্ৰবঞ্চক চক্ৰই বহুতলৈ কৰিছে ফোন। মাৰ্কশ্বীট আৰু আধাৰ কাৰ্ড বিচাৰি প্ৰথমে বিশ্বাস স্থাপন কৰে অভিভাৱকৰ, তাৰপাছত হোৱাটছএপত কিউ আৰ কোড প্ৰেৰণ কৰি ৰেজিষ্ট্ৰেচনৰ নামত বিচাৰে 3000-10000 টকা। আপুনি 3600 টকা এটা দিব লাগে। মই যে কিহৰ পইচা এইটো, কৈছে ইঞ্চিয়'ৰ কিবা কিবি হেৰিবিলাক লাগে আৰু, হেৰি মানে নাম্বাৰ বিয়াটোৰ কাৰণে দৌৰি ফুৰিব নালাগে। সি স্কেনাৰখনো দিছে লগ লগ, বহুতৰ পৰা বোলে ফোন কৰিছে, কোনোবাই বোলে 3000-10000 এনেকুৱা ভৰিছে। গতিকে চৰকাৰে যাতে উচিত ব্যৱস্থা লয়, এই দুষ্টচক্ৰটো ধ্বংস কৰক, নহ'লে চৰকাৰ দুৰ্নাম আনি আছে। চিপাজাৰৰ বৰদলগুৰিত এজন অভিভাৱকক কন্যাৰ নামত চৰকাৰী স্কুটি পোৱা বুলি ফোন কৰিছিল এইজন অভিভাৱকক, কিন্তু তেখেতৰ সতৰ্কতাৰ বাবে প্ৰবঞ্চকে সৰকাব নোৱাৰিলে ধন। সাৱধান, চৰকাৰী স্কুটি বিতৰণৰ নামত এতিয়া ৰাজ্যত এটা প্ৰবঞ্চক চক্ৰই বহুতলৈ এনেকৈ ফোন কৰি 3000-10000 ধন সৰকাইছে। এনেধৰণৰ ফোন আহিলে লগে লগে আৰক্ষীৰ কাষ চাপক, অন্যথা মহাবিদ্যালয় কৰ্তৃপক্ষৰ সৈতে যোগাযোগ কৰি নিশ্চিত হওক। মঙলদৈৰ পৰা নৱজ্যোতি মহন্তৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। আপোনাৰ কন্যাই চৰকাৰী স্কুটি পাব। 3600 টকা জমা কৰিব লাগিব ৰেজিষ্ট্ৰেচনৰ কাৰণে। দিব লাগিব আধাৰ কাৰ্ড, মাৰ্কশ্বীট। ঘৰতে বহিয়ে লাভ কৰিব চৰকাৰী স্কুটি। ডিলাৰৰ পৰা নিয়াৰ সময়ত ৰেজিষ্ট্ৰেচন কৰা থাকিব স্কুটিখনৰ, গতিকে চিন্তাৰ কোনো কাৰণ নাই। শুনিবলৈ ভাল লগা যদিও স্কুটিৰ লোভত নপৰিব, কাৰণ স্কুটি পাম বুলি কৈ শেষত আপুনি একোৱেই নাপাব। চিপাজাৰৰ এজন ব্যক্তিলৈ আহিছিল এনেধৰণৰ এটা ফোন। ফোন কৰিলে, ফোন কৰি পেলাই কৈছে এনেকুৱা এনেকুৱা স্কুটিৰ কাৰণে ফোন মাৰিছোঁ। তাৰ মই বোলো ক'ৰ পৰা কৈছে, কৈছে হিৰো হুণ্ডা, হোজাই হিৰো হুণ্ডাৰ পৰা। তাৰপিছত কৈছে আৰ্চি হেৰিখন লাগে, মাৰ্কশ্বীটখন আৰু তাইৰ আধাৰ কাৰ্ডখন লাগে, এইটো নম্বৰত হোৱাটছএপ কৰি দি দিয়া বুলি দি দিলোঁ। চৰকাৰী স্কুটিৰ দাবত প্ৰবঞ্চনাৰ ভয়ংকৰ জাল। বহু অভিভাৱকলৈ ফোন কৰি দুটিছে ধন। কন্যাই স্কুটি পোৱা বুলি কৈ এটা প্ৰবঞ্চক চক্ৰই বহুতলৈ কৰিছে ফোন। মাৰ্কশ্বীট আৰু আধাৰ কাৰ্ড বিচাৰি প্ৰথমে বিশ্বাস স্থাপন কৰে অভিভাৱকৰ, তাৰপাছত হোৱাটছএপত কিউ আৰ কোড প্ৰেৰণ কৰি ৰেজিষ্ট্ৰেচনৰ নামত বিচাৰে 3000-10000 টকা। আপুনি 3600 টকা এটা দিব লাগে। মই যে কিহৰ পইচা এইটো, কৈছে ইঞ্চিয়'ৰ কিবা কিবি হেৰিবিলাক লাগে আৰু, হেৰি মানে নাম্বাৰ বিয়াটোৰ কাৰণে দৌৰি ফুৰিব নালাগে। সি স্কেনাৰখনো দিছে লগ লগ, বহুতৰ পৰা বোলে ফোন কৰিছে, কোনোবাই বোলে 3000-10000 এনেকুৱা ভৰিছে। গতিকে চৰকাৰে যাতে উচিত ব্যৱস্থা লয়, এই দুষ্টচক্ৰটো ধ্বংস কৰক, নহ'লে চৰকাৰ দুৰ্নাম আনি আছে। চিপাজাৰৰ বৰদলগুৰিত এজন অভিভাৱকক কন্যাৰ নামত চৰকাৰী স্কুটি পোৱা বুলি ফোন কৰিছিল এইজন অভিভাৱকক, কিন্তু তেখেতৰ সতৰ্কতাৰ বাবে প্ৰবঞ্চকে সৰকাব নোৱাৰিলে ধন। সাৱধান, চৰকাৰী স্কুটি বিতৰণৰ নামত এতিয়া ৰাজ্যত এটা প্ৰবঞ্চক চক্ৰই বহুতলৈ এনেকৈ ফোন কৰি 3000-10000 ধন সৰকাইছে। এনেধৰণৰ ফোন আহিলে লগে লগে আৰক্ষীৰ কাষ চাপক, অন্যথা মহাবিদ্যালয় কৰ্তৃপক্ষৰ সৈতে যোগাযোগ কৰি নিশ্চিত হওক। মঙলদৈৰ পৰা নৱজ্যোতি মহন্তৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।